ভয়ংকর পথ দুর্ঘটনা নবনির্মিত উৰণ সেতুতে ঘটনাটো সংঘটিত হৈছে এখন ট্রাকে এফালৰ পৰা মহতিয়াই লৈ গল চাৰিখন কৈ বাইক নীলাচল উৰণ সেতুতে হিহৰণকাৰী দুর্ঘটনাটো সংঘটিত হৈছে সেদেলি ভেদেলি হৈ পৰি ৰৈছে বাইকৰ সকলো সামগ্ৰী হেলমেট বা যাত্ৰীসকলে যি সকল যি বিলাক বস্তু আনিছিল সকলো বিলাক চূর্ণ বিচূর্ণ হৈ পৰি ৰৈছে দুছমি দেখুৱাইছো আৰু এই ট্ৰাকখনে দুর্ঘটনাটো সংঘটিত কৰি বিদ্যুতৰ খুঁটা খুন্দা মাৰে সম্পূৰ্ণৰূপে ভাঙি গৈছে বিদ্যুতৰ খুঁটা এই ভয়ংকৰ দুর্ঘটনাত গুৰুতৰভাৱে আহত হৈছে কিবা গৰাকী ব্যক্তি রাস্তার মাজতে পড়ে রয়েছে চারিখনকৈ বাইক সম্পূর্ণরূপে ভাঙি চুরমার হয়েছে বাইকেখন কেইবাগৰাকী লোক গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে এখন ট্রাকে এফালৰ পৰা মহতিয়াই লৈ গল চারিখনকৈ বাইক গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে কেইবাগৰাকী লোক নীলাচল উৰণ সেতুতে ভয়ঙ্কর দুর্ঘটনাটো সংঘটিত হয়েছে নীলাচল উৰণ সেতুৰ শিহৰণকাৰী দুৰ্ঘটনাৰ দৃশ্য আমি দেখুৱাইছোঁ এখন ট্ৰাকে মহতিয়াই লৈ গ'ল চাৰিখনকৈ বাইক উৰণ সেতুৰ ওপৰতে ঘটনা সংঘটিত হৈছে ট্ৰাকে মহতিয়াই লৈ গ'ল চাৰিখনকৈ বাইক উদণ্ড ট্ৰাক চালকে খুন্দিয়াই ভাঙি পেলালে বিদ্যুতৰ খুঁটা আৰু তাৰ পাছতেই ট্ৰাকসহ পলায়ন কৰিছে চালকে দৃশ্য দেখি অনুমান কৰিব পাৰি যে কিমান ভয়ংকৰ আছিল সেই দুৰ্ঘটনা রাস্তাত এইদরে পড়ি রয়েছে চারিখনকৈ বাইক আর চারিজনকৈ আরোহী এইদরে পড়ি রয়েছে গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে তেওঁলোক এখন ট্রাকে এফালৰপৰা মহতিয়াই লৈ গল তেওঁলোকক প্রচণ্ড জোৰত আহিছিল ট্রাকখন আর দুর্ঘটনাটো সংঘটিত করার পাছতে ঘটনাস্থলীৰপৰা পলায়ন করেছে ট্রাকখনৰ চালকে আজি পুৱাৰ ভাগতে এই শিহৰণকাৰী ঘটনাটো সংঘটিত হৈছে নবনির্মিত নীলাচল উৰণীয়া সেতুত এখন ট্রাকে মহতিয়াই লৈ গল চারিখনকৈ বাইকক দুর্ঘটনাটোত কেইবাগৰাকী লোক গুরুতরভাবে আঘাতপ্রাপ্ত হৈছে তেওঁলোকক ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছে নতুনকৈ নির্মাণ করা উৰণ সেতুৰ ওপৰত এইদৰে দেখিবলৈ পোৱা গল এক ভয়ংকৰ পথ দুর্ঘটনা ট্রাকখনে লোককেইজনক খুন্দিয়াই থৈ এটা বিদ্যুতৰ খুঁটাত খুন্দা মাৰে সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হৈছে বিদ্যুতৰ খুঁটা প্রচণ্ড জোৰত আহিছিল ট্রাকখন আর নিয়ন্ত্রণ রখাব নোৱাৰি এফালৰপৰা চারিখনকৈ বাইকক খুন্দিয়াই থৈ গল ট্রাকখনে এই ঘটনাটো সংঘটিত করার পাছতেই তারপরা পলায়ন করেছে ট্রাকখনৰ চালকে গুরুতরভাবে আঘাতপ্রাপ্ত হৈছে আরোহী কেইগৰাকী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।